ৰাস্তাৰ কাণৰ পখৰা কুকুৰ মই চোৱাপাতনিৰ পেলনীয়া খাদ্য খাই খাই বাৰীৰ চুকে চুকে দৌৰি ঘূৰি ফুৰাই কাম পখৰা কুকুৰ মোৰ নাম। মইতো কাকো হেৰেছমেণ্ট নিদিওঁ, কোনো আভিজাত্যৰ গেটততো মই লিখিবলৈ বাধ্য নকৰাও। কুকুৰৰ পৰা সাৱধান, বিৱেৰ অফ ডগছ। বাহ, মোটা শিকলি মোৰ গাত নোহোৱাই, কাৰণ মই স্বাধীন ভাৰতৰ স্বাধীন কুকুৰ। মোৰ স্নানাগাৰ ক'ত জানে? আপোনাৰ ঘৰৰ কাণৰ নলা। লেই লেই চেই চেই অপ্ৰিয় শব্দৰেই মই যোগ্য। পিছফালৰ পৰা আগফাললৈ আহোঁতেই ফটা শিলৰ কোব খাই খাই মোৰ এটা ভৰি বেকাই হৈ থাকে। মৰমবিহীন জীৱন, বাহ মৰমবিহীন। মোৰেই পৰিয়ালৰ সিহঁতকেইটা জাৰ্মান শ্বেফাৰ্ড, বুলডগ আৰু মই চালানাম পাওঁ কাতিমহীয়া পগলা কুকুৰ। ধিক্কাৰ এই মোৰ জীৱন। কেনেবাকে যদি এলচেচিয়ান হলোহেঁতেন, ক্লিনিক প্লাছৰ গোন্ধ এটাও মোৰ পৰাই ওলালহেঁতেন। এচি গাড়ীত মোৰ সফৰ হলহেঁতেন। কিন্তু বন্দিত্বৰ জীৱন, ডিঙিৰ ৰঙা ফিতা, আৰে ধেৎ ধেৎ। কাৰোবাৰ পোহনীয়া কুকুৰ হোৱাতকৈ নিজ মৰ্জিত পখৰা কুকুৰ হোৱাই ভাল। পখৰা কুকুৰ হোৱাই ভাল।